কলিয়াবৰৰ আৰক্ষীৰ জালত তেলচুৰি চক্ৰ। এক গোপন খবৰৰ ভিত্তিত কলিয়াবৰ মহকুমা আৰক্ষী বিষয়া ৰূপজ্যোতি দত্তৰ নেতৃত্বত চলা অভিযানত কলিয়াবৰ আৰক্ষীৰ জালত পৰে তেলচুৰিৰ বৃহৎ গেগ। কলিয়াবৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তেলচুৰি গেগৰ 5 সদস্য। আৰক্ষীৰ জালত পৰা ধৃত 5 তেজপুৰ কছাৰীপামৰ আলম আলী, তেজপুৰ ভোমোৰাগুৰিৰ আব্দুল খলিল, বাগৰিৰ জামাল উদ্দিন, বাগৰি হাৰমতীৰ তাহেৰ আলী আৰু চামগুৰি খলিহামাৰীৰ ইব্ৰাহিম আলী। আৰক্ষীয়ে জব্দ কৰে 2খন বিলাসী বাহন আৰু নগদ 1,00,000 টকা। তেলচুৰি চক্ৰটোৱে ব্যৱহাৰ কৰা ছুইফ্ট বাহনখনৰ নম্বৰ হৈছে AS21AA2648 আৰু কিয়া বাহনখনৰ নম্বৰ হৈছে AS12AE8977। কলিয়াবৰৰ আমনিৰ পৰা নলতলি এলেকাৰ মাজত কৰিছিল তেলচুৰি। সম্প্ৰতি উলুৱনি আৰক্ষীৰ নিৱেশত ধৃত 5জনক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। এটা খবৰ পাইছিলোঁ যে ইয়াতে আমনি বা নলতলি এৰিয়াত মানে এটা তেলচুৰি চক্ৰই তেলচুৰি কৰিবৰ কাৰণে টেংকাৰৰ পৰা চেষ্টা কৰি আছে আৰু আমি সম্পূৰ্ণ গোপনীয়তা প্ৰথমে অৱলম্বন কৰিছোঁ। আমি কোনো লোককে জানিবলৈ দিয়া নাই যে আমি বিষয়টো অৱগত হৈছোঁ। পৰৱৰ্তী সময়ত তেওঁলোকে আমাৰ নলতলিৰ সমীপত হাতীগাঁৱৰ ওচৰত শ্বাহজাদা বুলি এজন মানুহৰ ঘৰৰ এটা স্থান তেওঁলোকে নিৰ্বাচন কৰিলে। আমি সেইখিনিও গম পাইছোঁ কিন্তু তথাপি আমি নীৰৱতা অৱলম্বন কৰিছোঁ। তাৰপিছত পৰৱৰ্তী সময়ত আমি এই জেংটোৰ লগত জড়িত মূল বাগৰিৰ জামাল উদ্দিন, তাহেৰ আৰু আমনিৰ আলম, এনেকৈ ইব্ৰাহিম, এনেকৈ তেজপুৰৰ আৰু দুজন মানুহ আব্দুল খালী, এনেকৈ দুজন তেজপুৰৰ মানুহ, এওঁলোকে গোটেইখিনি চক্ৰটোৰ লগত জড়িত হৈ আছে। তেতিয়া আমি তেওঁলোকক কৰায়ত্ব কৰিবৰ কাৰণে তেওঁলোকৰ লগত আমি তেওঁলোকৰ সকলোখিনি চাল বুজি পায়ো মনে মনে থাকি তেওঁলোকক এটা সময়ত ওচৰ চপাই অনা হ'ল। পৰৱৰ্তী সময়ত আমি তেওঁলোকক দুখন গাড়ীত এখন কিয়া আৰু এখন চুইফ্ট ডিজায়াৰ জব্দ কৰা হ'ল। তেওঁলোকৰ হাতৰ পৰা নগদ 1,00,000 টকা জব্দ কৰা হ'ল আৰু সেইখিনি সময়তে তেজপুৰৰ দুজন, ক্ৰমে তেওঁলোক হৈ গ'ল আলম আৰু খলিল আৰু বাগৰি হাৰমতীৰ জামালক একেলগে কৰায়ত্ব কৰা হ'ল। পৰৱৰ্তী সময়ত তেওঁলোকৰ সোধপোছ কৰি আমি হাৰমতীৰ পৰা তাহেৰ বুলি আৰু এজন লোকক কৰায়ত্ব কৰোঁ। পৰৱৰ্তী সময়ত আমনিৰ ইব্ৰাহিম বুলি যিজন মানুহ আগতেও তেলচুৰিৰ লগত জড়িত হৈ আছে ইব্ৰাহিমক কৰায়ত্ব কৰা হয়। ইব্ৰাহিমক কৰায়ত্ব কৰাৰ অন্তত তাৰপিছত আমি টোটেল মুঠ 5জন মানুহক আমি এই বিষয়ত কৰায়ত্ব কৰিছোঁ, নগদ 1,00,000 টকা জব্দ কৰিছোঁ আৰু যি স্থানত মানে তেওঁলোকে কৰিছিলে উক্ত স্থানটো আমি তদন্তৰ আওতালৈ আনিছোঁ আৰু বৰ্তমান তদন্ত চলি আছে। এই বিষয়ত আৰু কেইবাজনো অভিযুক্ত জড়িত হৈ আছে। গ্ৰেপ্তাৰ 5জন লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, তেওঁলোকক আৰক্ষীৰ হেফাজতত আছে বৰ্তমান। কলিয়াবৰৰ পৰা নেকিবুৰ ৰহমানৰ প্ৰতিবেদন, এনিভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে? এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।